নমস্কার বাতৰিলে স্বাগতম জনাইছো ষ্টুডিঅত মই গীতাশ্ৰী প্ৰথমে গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীত আইডি সংস্থাপন কৰা আলফা স্বাধীনৰ লিংকমেনক গ্ৰেপ্তাৰ কৰা হৈছে জৰহাট আৰক্ষীৰ জালত পৰিছে মানৱ কলিতা তিতাবৰৰ পৰা মানৱ কলিতা গ্ৰেপ্তাৰ কৰিছে জৰহাট আৰক্ষীয়ে আৰু ধৃত মানৱে স্বীকাৰো কৰিছে আইডি সংস্থাপনৰ কথা ধৃত মানৱ কলিতাৰ ঘৰ হৈছে হুজাৰ কাকীত আৰু শীঘ্ৰে মানৱক মহানগৰ আৰক্ষীক চমজাই দিব জৰহাট আৰক্ষীয়ে ব্ৰেকিং নিউজ এই মুহূৰ্তত গুৱাহাটীত আই ডি সংস্থাপন কৰা আলফা স্বাধীনৰ লিংকমেনজনক এই মুহূৰ্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মানৱ কলিতা নামৰ এজন যুৱকক তিতাবৰৰ পৰা মানৱ কলিতা গ্ৰেপ্তাৰ কৰিছে যোৰহাট আৰক্ষীয়ে ধৃত মানৱে স্বীকাৰ কৰিছে আই ডি সংস্থাপন কৰাৰ কথাটো আৰু ফোনযোগে এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক দীপাংকৰৰ সৈতে দীপাংকৰ শেহতীয়া আপডেট কি আছে আপোনাৰ হাতত গীতাশ্ৰী চাওক শুকুৰবাৰৰ পৰা যদি চাওঁ তেতিয়াহ'লে দুটা দিন ধৰি মানৱ কলিতাক যোৰহাট আৰক্ষীয়ে ওপৰজুপুৰি জেৰা চলাইছিলে আৰু বিগত আমি যদি 15 আগষ্টৰ পিছৰ পৰিৱেশৰ কথা দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকক এক প্ৰকাৰ নিৰ্দেশ জনোৱা হৈছিলে হেডকোৱাৰ্টাৰৰ পৰা যে কিদৰে আলফা স্বাধীনে নিজৰ শক্তি দেখুৱাবলৈ সক্ষম হৈছিল 15 আগষ্টৰ প্ৰাক্ষণত বোমা সংস্থাপন কৰি কিদৰে এক প্ৰকাৰ ভাবুকি প্ৰদান কৰিছিল অসম আৰক্ষীক তেনে সময়ছোৱাতে কি উজনি নামনি আটাইবোৰৰ ঠাইৰে ডি আই জি পৰ্যন্ত বিষয়াক তলব কৰি অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে ডিজিপি গৰাকীয়ে আনকি বৈঠকত মিলিত হৈছিলে তৎপৰতা বৃদ্ধি পাইছিল তাৰপিছত এই মুহূৰ্তত মই সেই ডাঙৰ খবৰটো দৰ্শকসকলক দিছো যে মানৱ কলিতা যিগৰাকী লিংকমেন তেওঁৰ সহযোগিতাতে গুৱাহাটীত আই ডি সংস্থাপনৰ তথ্য এই মুহূৰ্তত অসম আৰক্ষীয়ে লাভ কৰিছে আৰু তেওঁক যিকোনো মুহূৰ্তত যোৰহাটৰ পৰা গুৱাহাটী আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব আৰু গুৱাহাটীত চাৰিটাকৈ স্থানত যি আমি কওঁ তেতিয়াহ'লে গান্ধী মণ্ডপ ঠিক একেদৰে দিছপুৰৰ ছুপাৰ মাৰ্কেট হাই ছিকিউৰিটি জ'ন পাণবজাৰ হাটগাঁও চাৰিটা অঞ্চলত আই ডি উদ্ধাৰ হৈছিল বিভিন্ন স্থানত আই ডি সংস্থাপনৰ কথা আলফা স্বাধীনৰ ফালৰ পৰা জনোৱা হৈছিল কিন্তু গোটেই ঘটনাটোক লৈ আৰক্ষীয়ে জোৰদাৰ অভিযান চলাইছিল আৰু আজি যদি চাওঁ তেতিয়াহ'লে আমি প্ৰায় 24টা দিন পিছত আৰক্ষীৰ এটা সফলতা তেওঁলোকৰ বাবে কাৰণ এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই যদি ছবিখন আলফাৰ এজন লিংকমেন আৰক্ষীৰ জালত পৰা বুলি আমি খবৰ লাভ কৰিছো মানৱ কলিতা ঘৰ হৈছে নগাঁৱৰ কাকীত তেওঁ কিদৰে আলফা স্বাধীনৰ সৈতে জড়িত হৈ পৰিল বা তেওঁ কি হিচাপে গোটেই কামৰ দায়িত্ব যোগাযোগ আছিল বা কোনে সহায় কৰিছিল এইবোৰ কথা নিশ্চয় আৰক্ষীৰ তদন্তলৈ আহিবই নিশ্চয় গীতাশ্ৰী যিহেতু দুদিন ধৰি জেৰাত কিছু তথ্য আৰক্ষীয়ে লাভ কৰিছে গতিকে আনুষ্ঠানিকভাৱে আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ নকৰিলেও কিন্তু এই মানৱ কলিতাই যে গোটেই কাৰবাৰটোত যে জড়িত হৈ আছিল বা তেওঁৰ যে হস্তক্ষেপ আছে গোটেই বিষয়টোত এই ঘটনাটোক লৈ এই মুহূৰ্তত এই বিষয়টো ছবিখন স্পষ্ট হৈছে গতিকে মানৱ কলিতাক যদি গুৱাহাটীলৈ আনে বা যদি আমাৰ এছ আই টি যি গঠন কৰি দিয়া হৈছিল আৰক্ষী হেডকোৱাৰ্টাৰৰ ফালৰ পৰা সেই ধৰণৰ বিষয়ৰ মাজত যদি গোটেই আওতালৈ অনা হয় মানৱ কলিতাক তেতিয়াহ'লে নিশ্চয় ছবিখন স্পষ্ট হ'ব ক'ত কিদৰে এটা বৃহৎ নেক্সাছ এটা বৃহৎ দবকাৰ সৰু পথাৰ যমুনা মুখত বিধ্বংসী ধুমুহা ধুমুহাত ঘৰৰ ওপৰতে গছ বাগৰি আহত হৈছে কেইবাগৰাকীও লোক সৰু পথাৰৰ মীৰা সতনামীৰ ঘৰৰ ওপৰতে বাগৰি পৰিল এজোপা গছ বাগৰি পৰাত আহত হৈছে ধনা সতনামী মইনাৰাম সতনামী আৰু ভয়ংকৰ ঘটনা কথমপি প্ৰাণ ৰক্ষা পৰিছে শিশু এটিৰ ধুমুহাত গছ ভাগি পৰিছিলে চুৰমাৰ হৈ পৰিছে বাসগৃহটো অত্যন্ত ভয়ানক এটা দৃশ্য ঘৰটোৰ ওপৰতে গোটেই গছজোপা পৰি গৈছে পথৰ ওপৰত গছ বাগৰি পৰাত প্ৰায় যি যাতায়াত ব্যৱস্থা সেয়াও ব্যাহত হৈছে ৰাতি 1:30 বজাত আমি ঘৰত আছিলোঁ তেতিয়া মানে গছটো উঘুলি পৰিছে ধুমুহা বতাহত আমি গছৰ তলত ঘৰত চেপা খাইছোঁ ঘৰত বহুত দুখ পাইছোঁ আমাৰ পিঠি চিঠি চব কাটি গ'ল ল'ৰা ছোৱালীক লৈ পেলাই মানে বহুত কষ্টত আমি ঘৰৰ পৰা মানে ওলাইছোঁ আমি ঘৰত শুই আছোঁ ধুমুহা বতাহ আহিলে গছটো এটা পৰি পেলাই তলত সোমাই চেপা খাই আছিলোঁ যেনে তেনে ল'ৰাবিলাক আমাক টানি টুনি ওলাইছে এতিয়া ঘৰত থাকিব জগাই নাই আমি ৰাতি কেনেকৈ থাকিম আমাৰ ঘৰ দুৱাৰ চব ভাঙি গ'ল কি ক'ব এইকেইটা পোৱালি ল'ৰা ছোৱালী লৈ ক'ত থাকিম ঘৰ চৰ নাই আমাৰ বন্যজন্তুৰ বিচৰণত ভয় শংকাত হাম কাম এতিয়া কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে যিটো পৰিৱেশে একেবাৰে হামকতা নাই দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ সমান্তৰালকৈ বনৰীয়া মহেও তাত বিচৰণ কৰি আছে নগাপথাৰ এলেকাটোত দুটাকৈ বনৰীয়া মহৰ অৱস্থানত লৈ এতিয়া ভয় শংকাৰ মাজতে কাম কৰিবলগীয়া হৈছে বাগিচাৰ শ্ৰমিকসকলে বিগত প্ৰায় 2 মাহে কলিয়াবৰ চাহ বাগিচাৰ আশে পাশে বিচৰণ কৰি আছে বনৰীয়া মহ দুটাই মাজে সময়ে কামাখ্যা সংৰক্ষিত বনাঞ্চললৈ আঁতৰি যায় যদিও প্ৰায় বাগিচাত চৰি ফুৰে মহ দুটাই
আৰু সেইবাবে এতিয়া ভয় শংকা দিন অতিবাহিত কৰিবলগীয়া হৈছে। আনহাতে কলিয়াপৰ চাহ বাগিচাকে ধৰি সোণাৰী কামাখ্যা বিভিন্ন স্থানত বিচৰণ কৰি আছে এই বাঘ দুটা এতিয়ালৈকে ধৰিব পৰা হোৱা নাই। সোণাৰী গাঁৱত স্থাপন কৰা জীৱন বিভাগৰ পিঞ্জৰা তাত এতিয়াও বন্দী হোৱা নাই বাঘ। ইফালে প্ৰশাসনৰ নিষেধাজ্ঞাৰ পিছতো কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা পথটোৰে অব্যাহত আছে একাংশৰ যাতায়াত। পথটোত আৰক্ষী নিৰাপত্তাৰক্ষী মোতায়ন কৰাৰ বাবে পথ বন্ধ ফলকাৰী দিয়াৰ স্বত্তেও পথটোৰে অব্যাহত আছে একাংশৰ বিপদসংকুল যাত্ৰাও। আৰু এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছো শেহতীয়া গোটেই পৰিস্থিতি সন্দৰ্ভত আমাৰ সতীৰ্থ দিবাকৰ দাসৰ। কলিয়াবৰ চাহ বাগিচাত দুটাকৈ ঢেকীয়াপতীয়া বাঘ সন্ত্ৰাসৰ মাজতে কিন্তু এতিয়া দুটাকৈ বনৰীয়া ম'হো অৱস্থান কৰা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মই কলিয়াবৰ চাহ বাগিচাৰ নগাপথাৰ এলেকাত আছোঁ। মই দেখুৱাম এই মুহূৰ্তত এই নগাপথাৰ এলেকা কাষৰে চাহ বাগিচাত দুটাকৈ বনৰীয়া ম'হে অৱস্থান কৰি আছে। আৰু এইটো আজি নহয়, বিগত প্ৰায় দুমাহ ধৰি এই ম'হ দুটাই কিন্তু এই চাহ বাগিচাৰ দাঁতি কাষৰে কামাখ্যা সংৰক্ষিত বনাঞ্চল যি পাহাৰ আছে পাহাৰৰ দাঁতি কাষৰীয়া অঞ্চলটোত বিচৰণ কৰি আছে। ইফালে দুটাকৈ ঢেকীয়াপতীয়া বাঘে এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিছে, মানুহৰ পোহনীয়া গোধন নিধন কৰিছে, বাগিচাত শ্ৰমিকৰ কাম কৰাত ব্যাঘাত জন্মাইছে। তাৰ সমান্তৰালকৈ এই দুটা বনৰীয়া ম'হেও কিন্তু ইয়াত কাম কৰা শ্ৰমিকক কিন্তু কাম কৰাত ব্যাঘাত জন্মাইছে। আৰু দেখা গৈছে বিগত কিছুদিন ধৰি যি কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ সংযোগী যি পথ আছে পথৰ কাষতে কিন্তু এই ম'হ দুটাই অৱস্থান কৰি আছে। আৰু এক প্ৰকাৰ মানুহে ভয় খাই আছে যিহেতু বাগিচাত চাহপাত তুলিবলৈ অহা মহিলাসকলে কিন্তু এই ম'হকেইটা থকাৰ বাবে কিছু কাম কৰাত অসুবিধা পাইছে। কিন্তু এই ম'হকেইটা মাজে সময়ে পাহাৰলৈ গুচি যায়, কিন্তু প্ৰায়ে এই যি চাহ বাগিচাৰ মাজত বিচৰণ কৰে। কিন্তু এই ম'হকেইটা ইয়াৰ পৰা খেদি পঠিয়াবলৈ বন বিভাগে ব্যৱস্থা এই মুহূৰ্ততে লোৱা নাই। আৰু প্ৰায় দুমাহ ধৰি এই এলেকাতে কিন্তু এই ম'হকেইটাই বিচৰণ কৰি আছে। তাৰ সমান্তৰালকৈ কিন্তু এই অঞ্চলটোত বাঘেও কিন্তু বিচৰণ কৰিছে। বাঘ থকাক লৈ মানুহে শংকাত ভুগিছে, বাগিচাত কাম কৰিবলৈ ভয় কৰিছে আৰু তাৰ মাজতে কাম কৰিবলগীয়া হৈছে। কিন্তু বন বিভাগে বাঘ পিঞ্জাবদ্ধ কৰিবলৈ এই মুহূৰ্তলৈ সক্ষম হয়। তাৰ সমান্তৰালকৈ দুটাকৈ বনৰীয়া ম'হ এই এলেকাত বিচৰণ কৰাৰ ফলত আতংকিত হৈছে শ্ৰমিক। এই যিকেইটা ম'হ আছে, যিহেতু ইয়াত শ্ৰমিক আছে আমাৰ লগত, শ্ৰমিকৰ মই কিছু কথা জানিবলৈ চেষ্টা কৰিম। এই যিকেইটা ম'হ ইয়াত আছে কেতিয়াৰ পৰা আছে আৰু কেইটা ম'হ আছে? ইয়াত দুটা ম'হ আছে আৰু তিনিমাহ ধৰি ইয়াতেই আছে। ম'হকেইটা ক'ত ক'ত ঘূৰে? ম'হকেইটা ইয়াতে বোকা খেলি থাকে, জংঘলত ঘূৰি থাকে। মানুহে ভয় কৰিছে নি ম'হকেইটা খোৱাৰ কাৰণে? মানুহে একো কৰা নাই, মানুহে কৰা নাই। কিন্তু মানুহে কাম কৰিবলৈ ভয় খাইছে? নাই নাই, কিছুমান মানে ভয় খাইছে আৰু মানে এনেকৈ ওলাই থাকিলে আৰু কাম কৰা অৱস্থাত ভাল নহয়। আৰু লগতে বাঘো আছে? বাঘো আছে। বাঘেতো গৰু ছাগলী মাৰিয়ে আছে। মাৰি আছে। বাঘ এপা আঁতৰি গৈছে জানো? বাঘ আঁতৰি যোৱা নাই, মাজে সময়ে ওলাই আছে। ওলাই আছে। বাঘৰ আক্ৰমণৰ সন্মুখীন হৈছে নি কোনোবা আমাৰ ইয়াত কাম কৰা বাগিচাত কাম কৰা মানুহ? আক্ৰমণ মানে কৰা নাই কিন্তু সন্মুখীন হৈছে। সন্মুখীন হৈছে কিন্তু মানে এটেক কৰা নাই আৰু কাকো। আৰু দেখা যায় এই ৰাস্তাটো মানে মানুহ বহুত ঘূৰি ফুৰে। পুলিচ প্ৰশাসনে তেওঁলোকক কিবা ৰখোৱাৰ ব্যৱস্থা কৰিছে নেকি? এটেক কৰা হৈছে যে একচন লোৱা হ'ব বুলি, তথাপিও মানুহ আহি আছে। মানুহ আহিয়ে আছে। মানুহে গম নাপায় নেকি ইয়াত বাঘ আছে বা ম'হ আছে? চবেই গম পায় কিন্তু জানি শুনিও মানে ইয়াতে মৰিব বিচাৰি আছে আহিবলৈ। বন বিভাগে কিবা খেদিনিয়াৰ ব্যৱস্থা কিবা কৰিছে নেকি? কৰিছে নেকি? একো কৰা নাই এতিয়ালৈকে। ম'হ এনেকৈ আছে ইয়াত? ম'হ আছে, ঘূৰি আছে। ডাঙৰ ম'হ নেকি? ডাঙৰ হয়, বনৰীয়া ম'হ এইকেইটা। অঁ নিশ্চয়কৈ দুটাকৈ বনৰীয়া ম'হ ইয়াত আছে। আমি পুনৰ সেই দৃশ্য দেখুৱাম, এয়া চাহ বাগিচাৰ মাজত এই মুহূৰ্তত অৱস্থান কৰি আছে। আৰু সমান্তৰালকৈ বাঘেও এই চাহ বাগিচাত বিচৰণ কৰি আছে। আৰু বাঘ লগতে ম'হ এই বন্য জন্তুৰ বিচৰণে এতিয়া কিন্তু এই বাগিচাত কাম কৰা শ্ৰমিকক কিন্তু কাম কৰাত ব্যাঘাত জন্মাইছে। ব্ৰেকিং নিউজ, এই মুহূৰ্তত বঙাইগাঁৱৰ দ্বিতীয় দীপক পাটোৱাৰী গ্ৰেপ্তাৰ কৰা হৈছে। ভুৱা নথিৰে বাহন পঞ্জীয়ন কৰিছিল পৰিবহণ বিষয়াগৰাকীয়ে। ভুৱা নথি পত্ৰৰে পঞ্জীয়ন কৰিছিল 400+ বাহন, 417 বাহন পঞ্জীয়ন কৰি বৃহৎ কেলেংকাৰী। দীপক পাটোৱাৰীৰ যি নাম সাঙুৰ খাই পৰিছে ভুৱা নথিৰে, লাক্ষাদ্বীপৰ বাহনৰো পুনৰ পঞ্জীয়ন কৰাৰ অভিযোগ আছে পাটোৱাৰীৰ বিৰুদ্ধে। খবৰধাৰা অব্যাহত ৰাখিম সময় বিৰতিৰ। আৰে ভাই, এনেই নম্বৰ ওৱান পুনৰ স্বাগতম জনাইছো। আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 99 সংখ্যক উপজা দিন। ৰাজ্যৰ বিভিন্ন প্ৰান্তত সুধাকণ্ঠৰ জন্মদিৱস আয়োজন কৰা হৈছে বিস্তৃত কাৰ্যসূচীৰে।
কলাক্ষেত্র ভূপেন হাজরিকা ন্যাসে সুধাকণ্ঠ খুঁড়ি সমন্বয় দিবস উদযাপন করেছে আর সমন্বয় দিবসে দুদিনিয়াক সুধাকণ্ঠক স্মরণ করা হয়েছে। ইপিনে জালুকবাড়ী থাকা সুধাকণ্ঠর সমাধি ক্ষেত্র রাজ্য সরকারে সুধাকণ্ঠর জন্মদিবস উপলক্ষে বিশেষ অনুষ্ঠান পাতিছে। ইপিনে দীঘলীপুখুরী পারত সদৌ ছাত্র সন্থায় প্রতি বছরের দরে এইবারও বিশেষ অনুষ্ঠানের আয়োজন করেছে। আর জালুকবাড়ী স্থিত সুধাকণ্ঠর সমাধি ক্ষেত্র রাজ্য সরকারের বিশেষ অনুষ্ঠান আর রাজ্য বিভিন্ন ঠাইত এই ধরনের বিস্তৃত কার্যসূচীর আয়োজন করা হয়েছে। গীতে মাতে বিভিন্ন অনুষ্ঠানের আয়োজন করা হয়েছে, সুধাকণ্ঠক আজি স্মরণ করা হয়েছে। ভূপেন হাজরিকা, সাংস্কৃতিক ন্যাসর উদ্যোগত সরকারের সাংস্কৃতিক পরিক্রমা বিভাগ আর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র সমাজের সহযোগত দুদিনিয়া কার্যসূচীরে সমন্বয় দিবস উদযাপন করা হয়েছে। সমান্তরালভাবে এই বর্ষের পরাই সুধাকণ্ঠর জন্মশতবর্ষ উদযাপনেরও প্রস্তুতি আরম্ভ হয়েছে। অনুষ্ঠানের আরম্ভণিতে পুয়ায় 99 পতাকা উত্তোলন করা হয়। মূল পতাকা উত্তোলন করলে শিক্ষামন্ত্রী প্রাক্তন আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তর কেবাগী বিশিষ্ট কবি, অভিনেতা, সাহিত্যিক, চিকিৎসক, সাংবাদিকে পতাকা উত্তোলন করে। ভূপেন হাজরিকা এক বিশ্বজনীন সত্তা, তেখেত এজন বিশ্ব নাগরিক আছে, এজন অসমের নাগরিক, কেনেধরণে বিশ্বর নাগরিক হয় সমগ্র মানব জাতির কারণে যাওতেলগিয়া বার্তা দি যাব পড়াটো আমার কারণে খুব গৌরবর কথা। অহা এশটা নহয় কত শত শত বছরলৈ তেখেতর গানের যে বার্তা, তেখেতর গানের যে ভাষা, ই সদায় মানব জীবনের কারণে ই সদায় একটা সঞ্জীবিত হয়েই থাকিব। আর সুধাকণ্ঠক একধরনের স্মরণ করেছে মন্ত্রী বিমল বরায়ও, কিছু মন্তব্য আগবাইছে। বিশ্ব বিশ্রুত গণশিল্পী সুধাকণ্ঠ, ভারতরত্ন ভূপেন হাজরিকাদেবর আজি 98 সংখ্যক জন্মবার্ষিকী। তেখেতর জীবনজোড়া যে কীর্তি, সেই কীর্তি কেতিয়াও এটা জীবনত কোনো মানুহে করাটো সম্ভব নিশ্চয়ভাবে নহয়, কারণ তেখেত একধারে গীতিকার, সুরকার, শিল্পী, কবি, চিত্র নির্মাতা, এনে বহু অভিধা আছে, যে অভিধা হয়তো এই মুহূর্তত আমি মাত্র এনে ধরনের বিভূষিত করব পারো, কিন্তু তেখেতর সৃষ্টিরাজিয়ে এনে বহু বিষয় মানুষের কারণে, প্রকৃতির কারণে, জীব জগতের কারণে উন্মেষণ করে থ গৈছে, যুক্ত গভীর অন্তর্দৃষ্টিরে উপলব্ধি নকরিলে হয়তো সেই কথা বতরাবিল কেতিয়াও এনে ধরনের প্রকাশ করা সম্ভব হব নয়, কারণ ভূপেনদায় কেতিয়াবা যদি বজ্রর গর্জনের উদাত্ত কণ্ঠ বিচারিছিলে, কেতিয়াবা ধুমুহার শক্তি বিচারিছিলে, পুয়ার দিগন্তর যে উদারতা, সেই উদারতাকো তেখেতর কাম্য বলে কৈছিলে, মহাকাশর বিশালতাক তেখেতর নিজের মনের মাজত তুলনা করব বিচারিছিলে, নিরবধি বই থকা বুড়া লুইটর দুই পারে থকা মানুষের কথাও কৈছিলে, এই দুই পারত অবস্থিত এই জালুকবাড়ির এই বিশ্ববিদ্যালয় প্রতিষ্ঠার সময়ত সমগ্র অসমখনক জিলিকাব বলে তেওঁ মনত কল্পনা করেছিলে। এনে কোনো বিষয় নাই যাবিল বিষয় ভূপেনদার গীতত স্থান পোৱা নাছিল, ভলগারপরা মিসিসিপি লৈ, গতিকে ইমান বহল উদার বিশাল ব্যক্তিত্বর এই জগৰকি ব্যক্তিক মই ভাবো যুগে যুগে নবপ্রজন্মে আমি স্মরণ করা উচিত। আর একধরনের দীঘলীপুখুরীর পারতো সুধাকণ্ঠক স্মরণ করা হয়েছে। বিশেষ যে আসু উদ্যোগত কার্যসূচী সেও আয়োজন করা হয়েছে। সমাধি ক্ষেত্র সরকার উদ্যোগত বিস্তৃত কার্যসূচী আর এয়া উদ্দীপনা শীর্ষক কার্যসূচীরে দীঘলীপুখুরীত কিছু আন অনুষ্ঠান। ভূপেনদার জন্মদিন উদ্দীপনা, ভূপেনদার আমার মাজত থাকুতেও আমি উদযাপন করেছিল, সেই সময় আমি কেক কাটিছিল, এটি আমি চাকি জ্বলাম। আর ভূপেনদার সৃষ্টিরাজি নতুন প্রজন্মর মাজত
প্ৰসাৰ ঘটোৱাৰ উদ্দেশ্যে এই উদ্দীপনা অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু ইয়াত অসমৰ প্ৰতিখন জিলাৰ একোখনকৈ নিৰ্বাচিত মহাবিদ্যালয় বিশ্ববিদ্যালয় সপ্তাহ যুৱ মহোৎসৱ আৰু গুৱাহাটী নিৰ্বাচিত কেইখনমান মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীয়ে একোটাকে গীত গাই ভূপেনদালৈ শ্ৰদ্ধাঞ্জলি জনায়। আজি সন্ধিয়া ছয় বজাৰ লগে লগে ইয়াত এই উদ্দীপনা অনুষ্ঠান আৰম্ভ হ'ব আৰু শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলে ভূপেনদাৰ একোটা গীতেৰে ক্ষুধাকণ্ঠগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাব। যদিও ভূপেনদা কায়িকভাৱে আমাৰ মাজত নাই, তথাপিতো তেখেতৰ গীত, তেখেতৰ সৃষ্টিৰাজিয়ে প্ৰতিটো মুহূৰ্ততে জাতিটোক প্ৰাণৰ সঞ্চাৰ কৰি আহিছে। তেখেত আমাৰ মাজত কায়িকভাৱে নাথাকিলেও আৱেগিকভাৱে সদায়েই আছে আৰু তেখেতৰ জীৱিত অৱস্থাতেই সদৌ অসম ছাত্ৰ সন্থাই তেখেতৰ দ্বাৰাই তেখেতৰ প্ৰতিমূৰ্তি এই স্থানতে আমি উন্মোচন কৰাইছিলোঁ আৰু তেতিয়াৰ পৰাই প্ৰতি বছৰে সদৌ অসম ছাত্ৰ সন্থাই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্মদিনটো এই স্থানতে আমি বিশেষভাৱে উদযাপন কৰি আহিছোঁ উদ্দীপনা নামৰ এটি কাৰ্যসূচীৰ জৰিয়তে। আজিৰ দিনটোত আমি পুৱাৰ ভাগত তেখেতৰ প্ৰতিমূৰ্তিস্থলীত শ্ৰদ্ধা নিবেদন কৰিলোঁ আৰু গধূলি অসমৰ প্ৰতিখন জিলাৰ একোখনকৈ মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকল, গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, অসম কৃষি বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকল আৰু আন্তঃমহাবিদ্যালয় যুৱ মহোৎসৱৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলৰ দ্বাৰা ভূপেন হাজৰিকাদেৱৰ গীতসমূহ আজি ইয়াত পৰিৱেশন কৰা হ'ব আৰু নতুন প্ৰজন্মত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীতসমূহ নিগৰাই তেখেতলৈ শ্ৰদ্ধা জ্ঞাপন কৰাৰ এই অনুষ্ঠান আজি সন্ধিয়া ছয় বজাৰ পৰা আয়োজন কৰা হৈছে। আপোনালোকৰ মাধ্যমেৰে সকলো অসমবাসী ৰাইজক তালৈ আমন্ত্ৰণ জনাইছোঁ। এই দিনটোত আচলতে খুবেই ভাল লাগে আৰু এনেকুৱা নহয় যে তেখেত আমাৰ মাজত নাই, তেখেত যেন সদায়ে আমাৰ মাজত আছে, কাৰণ সেই অনুভৱটো আমি থাকোঁ আৰু আজি তেখেতৰ গীতেৰে মাতেৰে আমি সোঁৱৰিম নহয়, আচলতে আমাৰ চৰ্চা বুলি ক'ব লাগিব। তেখেতৰ গীতবোৰ প্ৰতিটো গীতেই আচলতে এটি এটি বুৰঞ্জী বুলি ক'ব লাগিব, এটি এটি অধ্যায়। গতিকে তেখেত সদায় আমাৰ মাজত আছে আৰু তেখেতৰ প্ৰতিটো গীতেই আমি বিশ্লেষণ কৰিলে আমি কিমান ইয়াত অৰ্থ বা কিমান আছে কাব্যিক কথা, গতিকে আমি পাৰ নোপোৱা এটা বিষয়। গতিকে বিশেষভাৱে আজি দিনটো জন্মদিন হিচাপে যিহেতু আয়োজন হৈছে ইয়াত, গতিকে এটা সুন্দৰ পৰিৱেশ খুব ভাল লাগিছে আৰু তেখেত য'তে আছে আমাক সদায় চাই আছে, আমাক আশীৰ্বাদ কৰি আছে আৰু তেখেতৰ গীতেৰেহে আমি আচলতে আমি প্ৰত্যেক দিনাই তেওঁ আমাৰ মাজত আছে। তেখেতৰ প্ৰতিটো গীতেই খুবেই ভাল লাগে। মোৰ এই মুহূৰ্তত মই অপৰূপা গীতটি গাব বিচাৰিম। অপৰূপা অপৰূপা অসীম নীলনভ অসীম নীলনভ তুমি এক বিন্দু অনন্ত অপরূপা তুমি মুক্ত তুমি মুক্ত অনুভব জানো তুমি করা নাই অপরূপা অপরূপা কাহিনীতি লিখা সেবারে বিষয়ে কৈছিলো বহু বহুবাৰ বন্ধু লেখক তুমি নুশুনিলা দেখুৱালা মাথো অহংকাৰ কাহিনীতি লিখা সেৱাৰে বিষয়ে কৈছিলো বহু বহুবাৰ তোমাৰ হেনো না তুমি মোৰ নিচে আপোন হতস্নাতা ৰূপহী মোৰ পতি নিশাৰ সপোন। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।